হয় ফ্রেঞ্চ, আজি মই ইয়াতে বৰগাঁৱত পালোহি, বামৰজাবাৰীৰ বৰগাঁৱত পালোহি। বৰগাঁৱতে আমি ইয়াতে এটা ৱেল্ডিং ইঞ্জিনিয়াৰিঙৰ কাম কৰি আছোঁ, দেখাব চেষ্টা কৰিছোঁ। আৰু মোৰ লগতে নিতুল দেউৰী আছে। নিতুল দেউৰী, দুআষাৰমান কৈ দিয়া মোৰ চেনেলৰ কাৰণে। হয় হাই হাই হাই, এই দেখিছে, ইয়াত এটা পুখুৰী আছে, এইটো পুখুৰীটো। আৰু আপোনালোকে দেখিবলৈ পাইছে ইয়াতে এটা আমি গাহৰি ফাৰ্ম বনাই আছোঁ। গাহৰি ফাৰ্মটো মই দেখাব চেষ্টা কৰিছোঁ আপোনালোকক। এই গাহৰি ফাৰ্মটো আমি বনাইছোঁ, এইটো ওপৰত এইখিনি টিং লগাই প্ৰায় সম্পূৰ্ণ হৈ গৈছে, আৰু আনফালেদিকে এইখিনি লোহাৰৰ কামখিনিও আমিয়ে কৰিলোঁ। আৰু এই টিংবিলাক এতিয়া লগোৱা হ'ব এই মূৰৰ পৰা এনেকৈ বেছ ধুনীয়াকৈ। ইয়াত আপোনাৰ কমেও 30-40টামান গাহৰি পুহিব পৰাকৈ ব্যৱস্থাটো কৰা হৈছে। আৰু এইটো এটা পুখুৰী পাৰত অৱস্থিত, এইটো বহুত ডাঙৰকৈ এটা পুখুৰী, এটা প্ৰজেক্ট লৈ পেলাই বনোৱা হৈছে। আৰু এইটো আপোনাৰ এইফালে গাহৰি লেটিনবিলাক যাব, গাহৰি লেটিনবিলাক এই ইয়াৰ তলৰে এই ইয়ালৈ আহিব, এই ড্ৰেইনেদি গাহৰিৰ মানে লেটিনবিলাক আহিব। গাহৰি লেটিনবিলাক এইফালৰ পৰা এনেকৈ গৈ এইফালৰ পৰা এনেকৈ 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 গৈ এইটো গৈ থাকিব, লেটিনবিলাক গৈ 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 এইফালেদি আউট হৈ পেলাই যাব। এইটো পাৰ আৰু লেটিনখিনি এইফালৰ পৰাও আহিব, লেটিন এইফালৰ পৰাও আহি মেলি ইয়াৰ পৰা এনেকৈ গৈ এইটো ইয়াৰ পৰা এনেকৈ আউট হৈ পেলাই গুচি যাব। এই ব্যৱস্থাটো ইয়াত সুন্দৰকৈ কৰা হৈছে। আৰু দেখিবলৈ পাইছে মাকৈ, গোমধান এইবিলাক মানে ইয়াত পাৰে পাৰে দিয়া হৈছে। বেছ ধুনীয়া এটা ইয়াত এটা খুব এগ্ৰিকালচাৰ, এইটো এটা আদৰ্শ। আমাৰ অসমীয়া মানুহবিলাকে এইবিলাক কিছু ধ্যানেৰে অলপ শিকিব লাগে। আচলতে খেতি আচলতে এনেকুৱা ধৰণে আচলতে কৰিব লাগে, মনোবৃত্তিটো তেনেকুৱা হ'ব লাগে। এইটো পুখুৰী, পুখুৰী ধাপে ধাপে ভেন্দি দিয়া হৈছে, ইয়াত ডাংবডি দেখিবলৈ পোৱা গৈছে। আৰু এই পুখুৰীটো ইমানেই ওখ, এই মথাউৰি যিটো আছে আমাৰ চৰকাৰী মথাউৰি, তাৰ লেভেলত এই মথাউৰিটো নিৰ্মাণ কৰা হৈছে। ই বানপানী আহিলেও বুৰ যোৱাৰ কোনো চান্স নাই। আৰু ডাংবডি দিয়া হৈছে আমাৰ ইয়াত নিতুল দেউৰী, সেইজনে চিঙি আছে আপোনাৰ দুই এটা চব্জি আমি খাবৰ কাৰণে, যিহেতু মালিক এতিয়া অলপ অসুস্থতাৰ কাৰণে মেডিকেল চিকিৎসাৰ কাৰণে গৈছে। আমি কামখিনি আগবঢ়াই আছোঁ ক্ৰমাক্ৰমে। আৰু ইয়াতে থকা দুই এটা চব্জি আজি আমি বনাই মেলি খাম, আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ। আৰু গাহৰি ফাৰ্মটো এইটোৱে, আমি ইয়াতে ৱেল্ডিঙৰ কামখিনি কৰিলোঁ, ইয়াতে যিমানখন দৰ্জা দৰকাৰ হ'ল, যিমান গ্ৰিল দৰকাৰ হ'ল আমি বনালোঁ, কেঁচি পাৰ্লিংবিলাকো বনালোঁ। ইয়াত এতিয়া টিং লগোৱা হৈছে, এই আমি ইয়াত মানে ড্ৰিল কৰি পেলাই, স্ক্ৰু ড্ৰিল কৰি পেলাই বনাম। কামবিলাক কেনেকুৱা হৈছে আপোনালোকে ভিডিঅ' চাই পেলাই আমাক জনাব কমেণ্টত, যদি ভাল পালেও জনাব, বেয়া পালেও আপোনালোকে জনাব, আৰু যিমান পাৰে শ্বেয়াৰ কৰিব। আৰু যদি আপোনালোকক কাৰোবাৰ ঘৰত যদি কাম থাকে এনেকুৱা ধৰণৰ, আমালৈ নিশ্চয় কমেণ্টত লিখি জনালেই হৈ গ'ল, আমি কমেণ্টবিলাক পঢ়োঁ মই। আৰু কাম থাকিলে আমাক জনাব। এইখনে গাহৰি ফাৰ্ম, বৰগাঁও বামৰজাবাৰী গাঁও পঞ্চায়তৰ বৰগাঁৱত অৱস্থিত এইখন আমাৰ ফাৰ্মখন। আৰু আপোনালোকে দেখিবলৈ পাইছে ইয়াত পাৰৰ পৰা অকণমান সিফালেদিকে ইয়াত মানে আপোনাৰ হেৰি তামোলৰ বাগিচা দিয়া আছে। তামোল এইফালে আপোনালোকে দেখিবলৈ পাইছে, তামোল এইফালে চাৰিওফালে তামোল গছ, বিঘা বিঘাকৈ বহু বিঘা তামোলৰ গছ ইয়াতে ৰোপণ কৰা হৈছে। এনেকৈ মই দেখাব চেষ্টা কৰিছোঁ, এইটো পুখুৰী। আৰু এইফালেদিকে আপোনাৰ সেই পুখুৰী আনটো পাৰৰ পৰা সিপাৰৰ দিকে সৰিয়হ খেতি কৰা হয়। আৰু কাষে কাষে বাঁহ গছ আছে, যিহেতু এতিয়া পানী বাঢ়ি আছে আপোনালোকে গম পাইছে, এইখিনি সময়ত পানীটো মানে বানপানী অলপ বাঢ়ি আছে। আৰু এই পুখুৰীটো এটা ব্যৱস্থা কৰি ৰখা হৈছে, এই চুকটোত পানী বাঢ়িলে এই পুখুৰী পানীও বাঢ়িব, পানী শুকালে ইয়াৰ পৰা পানীও ওলাই যাব। তলত নলা দিয়া আছে, নলাত জালনা দিয়া আছে, মাছ কিন্তু ওলাই নাযায়, পানীটোহে ওলাই যাব, এই ব্যৱস্থাটো কৰি ৰখা হৈছে। আৰু টিঙৰ লেবেলিটিটো অলপ চাব কেনেকুৱা দেখিছে কামবিলাক, আপোনালোকে জনাব কমেণ্টত। কাম থাকিলে আমালৈ মোলৈ কমেণ্ট কৰি জনাব এই চেনেলতে নিশ্চয়কৈ। তো দেখাব চেষ্টা কৰিলোঁ যিমান পাৰোঁ, ভিডিঅ'খিনি আপোনালোকে চাব আৰু ভাল পালে লাইক কৰিব কমেণ্ট কৰিব। আমি ইয়াতে হ'লেই আজি ভালেকেইটা দিনমান হ'ল কাম কৰা। আৰু পুখুৰী পাৰকেইটা অলপ আপোনালোকক মই দেখাব চেষ্টা কৰিছোঁ, চাই থাকিব। এইটো হৈছে পাৰ, পুখুৰী পাৰে পাৰে মই এতিয়া আহি আছোঁ, পুখুৰী পাৰে পাৰে আহিছোঁ। গোমধান আছে আৰু ভেন্দি আছে, আনফালেদিকে এইজন আমাৰ নেপাল বৰ দেউৰী, হাতখন ওপৰলৈ দাঙাই দিয়া আকৌ এইফালে দুই এষাৰ কথা কোৱা, এইজন অলপ দুই এটা চব্জি বিচাৰি গৈছে, ভাল হৈছে বুলি কৈছে।
কি ভাল হৈছে এতিয়া তেখেতেহে গম পাব আর। গতিকে ব্লকবোৰ আসলতে আপোনালোকক মই দুদিনমানৰ আগতে দেখাব চেষ্টা কৰিছিলোঁ, সময়ৰ অসুবিধাৰ কাৰণে বনাব পৰা নগ'ল, কামত লাগি থাকোঁ আৰু বতৰ যিহে বান বাৰিষাৰ বৰষুণৰ বতৰ, খুবেই চেষ্টা কৰিছিলোঁ আমি কাম কৰি থকা অৱস্থাত দেখাব কাৰণে, কিন্তু বতৰো বেয়া আৰু যিটো হেৰি হয় এইটো কি বুলি কয় আপোনাৰ কাৰেণ্ট, কাৰেণ্ট নথকা দুখন মোবাইলবিলাকো অলপ মানে চুইচ অফ হৈ গ'ল, আৰু যিখিনি সময় কাৰেণ্ট পাওঁ সেইখিনি সময়তে কামখিনিও আমি মানে কৰিবৰ কাৰণে খুব চেষ্টা কৰোঁ, সেইকাৰণে মানে সময়বোৰ অলপ মেইনটেইন কৰিবলৈ দিগদাৰ হৈ গ'ল। আৰু এটা বেষ্ট সুন্দৰ ব্যৱস্থা কৰা হৈছে, এইখিনি আপোনালোকৰ এইটো এইটো এইবিলাক সব গাহৰি, গাহৰি এটা এটা ৰুম আছে, ইয়াতে দুটা গাহৰি থাকিব পৰা ব্যৱস্থা কৰিব, ইয়াত পাৰ্টিশ্যন আছে, এইটো তলৰ যিটো ইট আৰু সেই মাজৰ যিটো আপোনাৰ হেৰি পোষ্ট আছে তাতে পাৰ্টিশ্যন কৰি পেলাই দুটা গাহৰি থাকিব পৰা ব্যৱস্থা কৰা হ'ব, এইখিনি ধুনীয়াকৈ মানে প্লাষ্টাৰ কৰি পেলাই দিয়া হ'ব, এইফালেদি ফুটা থাকিব গাহৰি লেট্ৰিনবিলাক এইফালৰ এই ড্ৰেইনলৈ আহিব, এইফালেদি বৰষুণৰ পানী বা মটৰৰ পানী এদি উটুৱাই পেলাই পঠিয়াই দিয়া হ'ব। কাম চলি আছে খুব ধুনীয়াকৈ আৰু ইয়াতে টিউবৱেলৰ ব্যৱস্থা কৰা আছে, এইটো পাৰ্ট, এই পাৰ্টটোত দানা বনাবৰ কাৰণে ৰখা হ'ব, ইয়াত গেট থাকিব, আগতে গেট আছে, ইয়াতো গেট আছে আপোনাৰ, ইয়াতে দানা বনোৱা হ'ব, ইয়াত অযথা যিসকল মানুহ তেওঁলোক ইয়ালৈ প্ৰৱেশ কৰিব নোৱাৰিব। মটৰৰ ব্যৱস্থা কৰা হৈছে, ইয়াৰ পৰা ড্ৰেইনত যিবোৰ লেট্ৰিন থাকিব মটৰেদি পানীবিলাক মানে পঠিয়াই দিয়া হ'ব, দমকলৰ ব্যৱস্থা কৰা হৈছে, আৰু সেই আমাৰ নিতুল দেউৰী আহি আছে, সেই কেঁকুৰিটো পুনৰ তাত এটা আমাৰ মোৰ এটা প্ৰজেক্ট আছে, তাত আকৌ এটা কেম্প বনিব, ষ্টাফটো মানে পশুপালনৰ ষ্টাফটো তাত মানে বসবাস কৰিবৰ কাৰণে, আৰু এই পুখুৰী পাৰে পাৰে ধুনীয়াকৈ কেম্পলৈ যাব পৰাকৈ সপুষ্পক ফুল দেখিবলৈ ভাল লগাকৈ দুয়ো পাৰেদি ৰাস্তাৰ মানে কাষে কাষে ধুনীয়াকৈ ফুলগছ ৰোৱা হৈছে। তামোলৰ বাগিচা আপোনালোকক দেখাব চেষ্টা কৰিলোঁ, এই তামোলৰ বাগিচাখন বহু কষ্টৰ যোগেদি বহুত চেষ্টা কৰি পেলাই বনোৱা হৈছে, আমাৰ ইয়াতে চিভিলত কাম কৰা লোকসকলো আজি আহি উপস্থিত হৈছেহি, তেখেতলোকে আমাক কৈ গৈছিলে যিহেতু আপোনালোকে টিং লগাব যেতিয়া নেকি আমি তলত কাম কৰিব নোৱাৰিম, আৰু টিং লগাই দিলে আমি ধুনীয়াকৈ ছাঁ লৈ পেলাই তলত কামবিলাক কৰিব পাৰিম বুলি কোৱাৰ কাৰণে আজি আমি হেৰি কৈছোঁ। দুষাৰমান কোৱা মোৰ চেনেলৰ দৰ্শকসকলক, তুমি আপুনি যে মানে ইয়াত চিভিলৰ কাম কৰি আছে, কেনে লাগিছে কাম কৰি সেইটো কওক। ভাল লাগিছে। আৰু এইটো যে প্ৰজেক্টটো কৰা হৈছে যিহেতু গাহৰি পালন কৰিবই, ইয়াত উপকৃত হ'ব নাই, কৃতকাৰ্যতা লাভ কৰিব নাই, সেই বিষয়েও কৈ দিয়ক। নিশ্চয় লাভ হ'বৰ কাৰণে কৰিছে। হয় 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 মই ভাবিছোঁ লাভেই হ'ব, লাভেই হ'ব। আৰু গাহৰি মানে লেট্ৰিনবিলাক ধুনীয়াকৈ যাব পৰাকৈ সুবিধা কৰি ৰখা হৈছে নিশ্চয়। হয় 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 ঠিক আছে, ধন্যবাদ থাকিলে দাদা। এখেত হৈছে মিস্ত্ৰী, চিভিলৰ কাম কৰি আছে, আমি মিলা মিছাৰে ইয়াত সকলোৱে বুজাবুজিয়ে কামবিলাক কৰি আছোঁ, আমাক দৰকাৰী হোৱাখিনি তেওঁলোকে কৰি দিয়ে, আৰু আমি মানে কৰি থাকোঁতে তেখেতলোকৰ অসুবিধা হ'লে মানে তেওঁলোকে দুই চাৰিদিনমান ষ্টপ মাৰি পেলাই বেলেগ এখিনি কাম মানে কৰিব লগা হয়। এতিয়া টিং লগাই দিয়া হ'ল, টিং লগাই দিয়াৰ লগে লগে ৰ'দলৈও ভয় নাই, বৰষুণলৈও ভয় নাই, এখেতলোকে তলৰ যিবোৰ এইবোৰ মানে ফ্ল'ৰিঙৰ যিবোৰ কাম আছে এইবিলাক ধুনীয়াকৈ তেখেতলোকে কৰি যাব। আৰু এই জানে চিমেণ্টৰ হেৰিও কৈছে, তেখেতে এটা মোক বহুত ডাঙৰ সহায় কৰিলে, সেই সহায়টো হ'ল সেইদিনাখন মোৰ লগত মানে সহকাৰী কৰ্মীসকল অহা নাছিলে, বতৰ ভাল আছিলে আৰু কাৰেণ্টো আছিলে, তেখেতে মোক মানে যথেষ্টখিনি সহায় সহযোগ কৰি গ'ল, এই কথাটো আজি মোৰ চেনেলৰ দৰ্শকসকলক সাক্ষী লৈ পেলাই ক'লোঁ, তেখেতলৈ মোৰ অশেষ ধন্যবাদ থাকিলে, আপুনি দুআষাৰমান কওক মোৰ দৰ্শকৰ কাৰণে, ভাল লাগিছে নে বেয়া লাগিছে এইটো কওক। কাম কৰিতো ভাল লাগিছে, ভাল লাগিছে, আমাৰ সংগ মিলি আমাৰ লগত মিটিৰিয়েলি কৰি মিলিজুলি কাম কৰিতো ভাল লাগিছে চাগে। হয় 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 ধন্যবাদ থাকিলে। আৰু দেখাবলৈ চেষ্টা কৰিছোঁ এইবোৰ তামোলৰ গাৰ্ডেনখনৰ কথাটো মই ক'লোৱেই, এইখন আজি 8-10 বছৰৰ পৰা বহুত যত্ন কৰি পেলাই এই তামোলৰ বাগিচাখন ৰোপণ কৰি পেলাই আজি গুটি খাইছে, আমি এই তামোল কাটিছোঁ, এইখন বাৰীৰে তামোল, এইখন বাৰীৰে তামোল, ধুনীয়া তামোল, এইটো ফুলা তামোল নহয় নহয়, ফুলা নহয় ফুলা নহয়, একদম স্পেচিয়েল নাম্বাৰ 1 তামোল আপোনালোকে দেখিবলৈ পাইছে, আমি ইয়াতে তামোল খাওঁ। দুখৰ বিষয়, আমাৰ বছ অলপ অসুস্থতাৰ কাৰণে মেডিকেল যাবলগীয়া হৈছে, আমি সকলোৱে অলপ ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ তেখেতে সুস্থ হৈ আহক, আমাৰ মাজলৈ ধুনীয়াকৈ আৰোগ্য হৈ পেলাই আহক, আমি সকলোৱে তেখেতৰ হৈ মানে আশীৰ্বাদো কৰিছোঁ, প্ৰাৰ্থনাও কৰিছোঁ ভগৱানৰ ওচৰত দেই। আৰু তামোল গছবিলাকৰ বিষয়ে দুই এটা কথা ক'বলৈ লৈছোঁ, যোৱাবাৰ ইয়াত 200টা তামোলৰ পুলি, একদম মেচিয়ৰ তামোলৰ পুলি 200টা হাতীয়ে মানে বৰবাদ কৰি দিলে, ভাঙি পেলালে, উপায় নাই এতিয়া কি কৰিব, গুটি লগা তামোল 200টা পুলি ভাঙি পেলালে,
সেই বুলিয়ে হতাশ হোৱা নাই আমাৰ বছ। ৰোপণ কৰাটো হৈছে তেখেতৰ কাম, ৰোপণ কৰিয়েই থাকে। আলপৈচান ধৰিবলৈ যিসকল কেতিয়াবা অলপ মানে এনেকুৱা হৈ যায়, বন্যপ্ৰাণীক কি ধৰণে বলাব লাগিব তাৰ কিছুমান উচিত নিয়ম যদি আমি কৰিব পাৰোঁ, তেতিয়াহ'লে নিশ্চয় আমি পৰিত্ৰাণ হ'ব পাৰিম বুলি মই ভাবোঁ, নে কি কয় বা? অঁ, ইয়াত প্ৰৱেশ কৰিবলৈ নিদিয়াকৈ কি উপায় কৰিলে আচলতে তেওঁলোকে আমাৰ এই পালনীয়া যিবোৰ মানে তামোল গছ, এই গছবিলাকক বচাব পাৰিম, তেনেকুৱা উপায় আমি ল'ব লাগিব। হায়াৰ লাইট ল'ব লাগিব, পুৰা মানে জানুককৈ মাৰি দিয়া তেনেকুৱা হেৰি ল'ব লাগিব, দুম দাম কৰা কিছুমান মানে ডাঙৰ ডাঙৰ শব্দ কৰা কিছুমান হেৰি ল'ব লাগিব, বুকুতো সেইখিনি সাহস থাকিব লাগিব। ইয়াত এই উপায়খিনি যদি আমি কৰিব পাৰোঁ, নিশ্চয় বনৰীয়া হাতীয়ে এইখিনি আমাক নষ্ট নকৰিব। তো 200 তামোল আমি গুটি লগা অৱস্থাত আমাৰ যদি ঘপকৈ যদি নষ্ট হৈ যায়, আমাৰ কাৰণে কিন্তু বহুত ডাঙৰ লোকচান, বহুত ডাঙৰ লোকচান। এইটো গতিকে মই এইখিনি মোৰ চেনেল দৰ্শকসকলক মই আজি ভিডিঅ'ৰ যোগেদি দেখাব চেষ্টা কৰিলোঁ। যথেষ্ট এইখিনি আমি যদি আদৰ্শ হিচাপে লৈ পেলাই যদি আমি যদি সকলোৱে যদি কামত আগবাঢ়োঁ, নিশ্চয় আমিও এদিনাখন মানে এজন মানে শ্ৰেষ্ঠ মানে গণ্য মান্য মানে খেতিয়ক হিচাপে পৰিচয় দিব পাৰিম। আচলতে বিজ্ঞানসন্মত দৃষ্টিভংগী থাকিব লাগে মানুহৰ প্ৰতিটো কামত, খেতিতেই হওক যিকোনো কামতেই হওক, বিজ্ঞানসন্মত এটা মানে দৃষ্টিভংগী থাকিব লাগে, লক্ষ্য থাকিব লাগে, নিশ্চয় হ'ব। পুখুৰীত মাছ মেলা হৈছে, পুখুৰীৰ মাছবিলাকো প্ৰায় তিনি আঙুলমান ডাঙৰ হৈছেগৈ। ইয়াতে আমি কাম বন কৰি থাকোঁ, মাছ ৰোকাবিলাক অলপ খেতি থাকোঁ। এই মাজতেই গছজোপা ৰৈ গ'ল, গছজোপাই কিন্তু এটা ইয়াত এটা বৰ ধুনীয়া পৰিৱেশ সৃষ্টি কৰিছে। আৰু পাৰৰ এই কিনাৰে কিনাৰে এইবিলাক মধুৰি ৰোৱা হৈছে, অন্যান্য লেকেটু পনিয়ল, আমলখি, নৰা বগৰী ইত্যাদি ইত্যাদি ভাল ভাল ফল মূল গছ ৰোৱা হৈছে। কাজি বাদামো দিয়া আছে ইয়াতে, কাজি বাদাম দিয়া আছে। এই দাদাহঁতেতো আমাতকৈ বহুত দিনৰ আগৰে পৰাই কাম কৰি আহিছে, আমি ৱেল্ডিং ইঞ্জিনিয়াৰিঙৰ কামখিনিৰ কাৰণে আহিলোঁ। ইয়াতে এখন দৰ্জা থাকিব, ইয়াত এখন দৰ্জা থাকিব, আৰু এই পষ্টটো এই কেচিডাললৈকে যাব। এইবিলাক এইটো এইখিনি কেম্পৰ কাৰণে আনি থোৱা হৈছে টিং, আৰু সেইফালেদিকে এইখিনি আমাৰ বেছি আজিতো কাৰেণ্টটো অহা হ'লে আমি অলপ সোনকালেই আহিছিলোঁ, শেষ হৈ গ'লহেঁতেন, কিন্তু দুৰ্ভাগ্যবশতঃ আজি শেষ কৰিব পৰা নগ'ল। বতৰ ভাল কিন্তু কাৰেণ্ট নাই, কি কৰিব উপায় নাই, পানী বাঢ়িছিলে, আজি পানীও শুকাই গৈছিলে, দুখৰ বিষয়। গতিকে এইখিনি এইফালেদিকে এই বেচাটো দি আপোনাৰ 14 ফুটৰ টিং দিয়া হৈছে, আৰু সেইফালেদিকে আপোনাৰ 12 ফুটৰ টিং দিয়া হৈছে। গাহৰি যিবিলাক মানে কৰিডৰ ৰুম এইবিলাক মই দেখাব চেষ্টা কৰিছোঁ। এই ৰুমটো ইয়াতে আপোনাৰ দুভাগ কৰি দিয়া হ'ব, ইয়াতে দুটা দুটা গাহৰি থাকিব। গতিকে এইখিনি ব্যৱস্থা বেছ ধুনীয়াকৈ কৰা হৈছে, আৰু ইয়াতে পালন কৰিবৰ কাৰণে সুদক্ষ আৰু মানে অভিজ্ঞতা সম্পন্ন ষ্টাফ ইয়াতে ৰখা হ'ব। বেছ ধুনীয়াকৈ মানে ইয়াত পৰিপাটিকৈ কামবিলাক কৰি থকা হৈছে, আৰু 15-20 দিন 25 দিনমানৰ ভিতৰতে এই ঘৰটো সম্পূৰ্ণ হৈ উঠিব বুলি আমি এটা ফেচেলা লৈছোঁ। গতিকে আজিৰ পৰা চিভিলৰ কাম ক্ৰমানুক্ৰমে হৈ যাব একাধাৰে। গতিকে গাইজ, ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ, আজিলৈ ভিডিঅ'টো মই শেষ কৰোঁ বুলিয়েই ভাবিছোঁ। কাম কৰি থকা অৱস্থাত মই আমি মানে আপোনাক অলপ দেখুৱাবলৈ চেষ্টা কৰিছিলোঁ, আপোনালোকৰ কাৰণে ভিডিঅ'টো দেখাব নোৱাৰিলোঁ, তাৰ বাবে বেয়া নাপাব। আৰু 2-4জন বন্ধুৱে মোক ফোনো কৰি জনাইছে যে ব্লগবোৰ কিয় নিদিয়ে আপুনি, এনেকুৱা ধৰণৰ কৈছে। ব্লগ বনাবলৈও এটা সময় লাগে, সেই সময়খিনি মই এই কামখিনি কৰি থকাৰ কাৰণে মিলাব নোৱাৰিলোঁ, তাৰ বাবে মই ক্ষমা মাগিছোঁ আপোনালোকৰ আগত। আৰু ইয়াতে আমাৰ কামখিনি, গতিকে বিল্ডিংটো দেখালোঁ, এই ওপৰ যিবোৰ মানে পাৰ্লিং কেঁচি দেখিলে এইখিনি কাম আমি কৰিলোঁ, আৰু ইয়াত টিং যিবোৰ আপোনালোকে দেখিবলৈ পাইছে, এই টিংখিনিও আমি লগাইছোঁ। আজিৰ পৰা চিভিলৰ কাম আৰম্ভ হ'ব, বতৰ ভাল, দাদাহঁতে কাম লাগি আছে, আৰু এইফালেদিকে এইখিনি প্ৰায় টিং লগাই অহা হ'ল, আপোনালোকক দেখালোৱেই। বিশেষ নাই, ভিডিঅ'বিলাক চাই থাকিব আপোনালোকে, আৰু বেয়া পালেও গালি চালি নিদিব, আৰু ভিডিঅ'ৰ মানে বিষয়ে লিখিব, ভাল পালেও লিখিব, আৰু বেয়া পালেও এটা মানে আপোনালোকে কিবা এটা উপদেশ নিচিনাকৈ এটা দেখাব, হে? এয়া হৈছে মোক এটা বহুত ডাঙৰ মানে সহায় কৰি থৈছে দেই, ধন্যবাদ, ধন্যবাদ। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানে, আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ থাকিলে, আগত নেক্সট ভিডিঅ'টোত পুনৰ লগ পাম, আজিলৈ ৰাখোঁ। জয় আই অসম, জয় শ্ৰী বলিয়া বাবা, জয় জয়।